আইয়ান যা লাগিছে, চাই জাপানি না মানুহ হ'লে সঁচাকে লাগিছে একদম চকুৱে টকুৱে গোটেই দিনে মুড খাই গৈছে। পজি গেছে নেকি? মাহী আছে, মাহী আছে, ফটো মানে একদম মই বহিহে আছো। বন্ধুসকল কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ আপোনালোকৰ নিশ্চয় ভালেই আছে আৰু আপোনালোকৰ আশীৰ্বাদত বৰ্তমান মোৰ ভাল। আৰু এতিয়া মানে ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ দুপৰীয়া 1 বজাত ষ্টাৰ্ট কৰিছোঁ, মানে অলপ হোম বুলি লৈছিলোঁ কিন্তু হ'বলৈ নিদিলে মানুহজনীয়ে, মানুহজনীয়ে হ'বলৈ নিদিলে মানে এতিয়া আমাৰ ঘৰতে ইহঁতি মানে দুজনীমান আহিছে, ভণ্টিহঁত আহিছে ফটো শ্বুট কৰিব বোলে, কিবা কেমেৰামেন এটা আহিব, কেমেৰা কৰা মানুহ এটা, তাৰপিছতে আপোনালোকক এতিয়া দেখাবতো লাগিবই ন কি কি মানে হয় মাইকী মানুহৰ কথা আছে, ভিডিঅ' ফটো শ্বুট মানে ভিডিঅ' নকৰিলেও ভাল নাপাব, মানে গালিবেই থাকিব। আৰু চব কেনেকুৱা ৰ'দ দিছে, তামাম ৰ'দ দিছে, মানে বাহিৰলৈ ওলাব নোৱাৰি, কিন্তু ফটো শ্বুট কৰিব এতিয়া জানে, মুঠতে এতিয়া মেকআপ কৰি আছে, আপোনালোকক মই দেখুৱাম সকলোখিনি। এতিয়া ক'ত কৰেগৈ জানো নাজানো, আৰু ফটো শ্বুট বাৰীতে কৰে কেনে ক'ত, আমাৰ ইয়াত মানে ভাল জেগা তেনেকৈ নাই ফটো শ্বুট চটো শ্বুট কৰা, কিন্তু হ'লেও কৰিব আৰু, কেমেৰা এটাও ভালকৈ এনেও ওলাইছোন, তেতিয়াহ'লে বন্ধ কৰ ব'লক ভিডিঅ'টো এয়া কৰিবলৈ লাগি আছে, একদম মেকআপ পূৰা কৰি আছে গোটেইজনী, একেবাৰে হাৰিয়ান যেন লাগিছে, চাই নাই মানুহ হ'লে সঁচাকৈ লাগিছে একদম চকুৱে টকুৱে গোটেইজনী মুঠ খাই গৈছে। তাৰপিছত এই আমাৰ ভণ্টিয়ে কৰি আছে, আৰু এইটো কি মেকআপ বুলি কয় এইটো, হা ব্ৰাইডেল, এইবোৰ নাজানো আৰু কি মেকআপ কি কথা, কইনা, এতিয়া কইনা হৈ ফটো শ্বুট মাৰিম মানে একদম মজা। আৰু এই মানে শিকিছিলে কিমান দিন শিকিছিলিগে? এমাহ। এমাহ ক'ত শিকিছিলি? শিৱসাগৰ কোৰ্চটো কি বুলি কয় তোমাৰ? মেকআপৰ ক্লাছ। মেকআপৰ ক্লাছ, অঁ এই মানে বৰ ধুনীয়া ধুনীয়া মেকআপ কৰে। আপোনালোকে যদি কোনোবা ওচৰে পাজৰে আছে মানে আমাৰ এই বিশেষকৈ ওচৰে পাজৰে আৰু আমগুৰি চামগুৰি এনেকৈ নাম দিয়ে, গতিকে এই লগত কণ্টেক্ট কৰিব পাৰিব। মই কণ্টেক্ট নম্বৰটো মই মোৰ মোবাইলৰ ডিছক্ৰিপশ্যনত দি থ'ম, আপোনালোকে মোৰ লগত যোগাযোগ কৰিব, তাৰপিছত মই ইয়াক যোগাযোগ কৰি দিম। আপোনালোকে একদম মানে ধুনীয়া মেকআপ কৰে, এই খালি অলপ ওলাবলৈ লাজ কৰে কেমেৰাৰ আগত, আজি ওলাইছে বাৰু কথাখিনি কৈছে, আৰু এইজনী আহিছে, অঁ ফিনিচিং মই দেখুৱাই আছোঁ আপোনালোকক, চাই থাকে আমাৰ এয়া এইজনী শ্ৰীমতী বহি আছে, এইও কৰিব বোলে, তুমি কি মেকআপ কৰিবা? এহেঁতি মানে আমাৰ ঘৰত কাৰেণ্টৰ বিল শেষ কৰিবলৈ আহিলে, একদম এইপিনে ফেন, সেইপিনে ফেন, তাৰপৰা সেইডোখৰ পৰা এইবাৰ এইডোখৰ পালেহি মেকআপ কৰি আছে, হোৱাগৈ নাই। তাৰপাছত এহেঁতৰ ইমানেই ফেচিলিটি দিয়া হৈছে চব, এতিয়া মানুহজনীয়ে একদম গৰমত এইয়া পিঠা আৰু চাহ বনাই আনিছে, একদম ধুনীয়া পিঠা, কি পিঠা বনালা এইবোৰ, ডিম ডিমো এটা দি দিছো, আপুনি কেলে সদায় খুৱাই আছে আপুনি গমেই নাপায়নি, সেইটাই কৈছে সিহঁতক যে এটা মাইকীয়ে হওক মতাই হওক এটা ডিম হেৰি থুপি কুকুৰা খুৱাইছো হয় না, তাৰপিছত চাহ খুৱাইছো, আকৌ এইবোৰ স্প্ৰে দিছো, কাৰেণ্টটো দিছো হয় না, ফেনো 2-3 লগাই দিছো, আৰু ইয়াতে কি দিব লাগে ঘৰ দিয়া হওঁতে কোমল বহুত চফ মানে চফ্ট দিয়াৰ লগে লগে দাঁতে কষ্ট পোৱা নাই আৰু বহি খাই আহে। এতিয়া বিউটি চাহ খাইছে, এইজনী মেকআপ আৰ্টিষ্ট, চাহ সঁচাকৈ একদম পুৰা দুৰ্গা মাৰ নিচিনা লাগিছে, একদম আকৌ টিকুলডাল লৈ থাকিলেতো একদম চকুকেইটা অকণ তেলেগা কৰি দেখি গোটেই একদম দুৰ্গা দেৱী নিচিনা লাগিব, একদম মানে মেকআপ চেকআপ কৰি মেলি এতিয়া দেখিছে নাই বাহিৰত আহি মেলি একদম ৰাস্তাত মাৰি আছে এয়া, আৰু কইনাক দেখাইছোঁ দেই এইজনী, চাওঁ ৰ তোক ভালকৈ দেখুৱাই দিম, এইজনী কইনাজনী চব এতিয়া চব কি লাগে মানে মেকআপটো তাই কেনেকুৱা কৰিছে মই সেইটো কাৰণে ইয়াক দেখুৱাইছোঁ, এতিয়া চব মেকআপটো চব কেনেকুৱা লাগিছে, ভাল লাগিছেনে আপোনালোকে জনাব, আৰু মানে মেকআপ কৰিবলৈ মন থাকিলে আমাৰ তাইক যোগাযোগ কৰিব, মই নম্বৰটো দি থ'ম, তাৰপৰা এইপিনে ভাইটিটোৱে মাৰি আছে কেমেৰা ফটো তুলি আছে, এইজনীয়ে মেকআপ কৰি আছে দেই, এয়া এইও ওলাই ল'লে অলপ ফটো চটো মাৰিবৰ কাৰণে, তাৰপৰা এই মেকআপ কৰি আছে, আৰু এজনীয়ে বাহিৰত গৈ মেলি এতিয়া তাই অকলে অকলে মাৰি আছেগৈ একদম পটাপট, তাই মানে একদম আগতীয়াকৈ মেকআপ কৰি দিলে যে সেইকাৰণে আগতীয়াকৈ গৈ তাই ফটো মাৰি আছে, আমাৰ কি হৈছে বুলিব আজি কিহে পালে বুলিব, ই চাইছে হেই তই মেকআপ কৰিবি নি, হে মেকআপ কৰিবি নি তই, হেই এতিয়া দৰ্শক উপস্থিত হৈছে সেই ফটো শ্বুট চাবলৈ, এইবিলাক গাঁৱৰ দৰ্শক এইপিনে ই আছে, এইপিনে তাই পলালে লাজতে সেইজনী গৈ আছে, তাৰপৰা লগতে আমাৰ কুকুৰকেইটাও আছে, সিহঁতকো অলপ অলপ ফটো শ্বুট মাৰি দিব লাগিব, সিহঁতক ফটো তুলিব লাগিব, এয়া আধা মেকআপ মই নিজে কৰিছোঁ, এই মানে একদম নিজে মানে কি বাহিৰলৈ গৈছে বা ভিতৰলৈ আহিছে বা সেইকাৰণে
এটা কি কোয়া বলি কইছিল এটা কাল কোয়া কাল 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 কালি কালি মানে কেকুয়া আরে কেকুয়া হয়ে যায় ওকে কেকুয়া কি মানে কোয়া বস্তুটো এইটোই মানে কেনে কইছে এটো কও কবনি মই নকওঁ কেনেকুৱা লাগিছে মোৰ অডিয়েঞ্চে কমেণ্টত জনাব কেনেকুৱা লাগিছে মোৰ মানুহজনী মানুহজনী মানে মোৰতো ক্ষীণ আপোনালোকে জানেই এতিয়া অকণমান মেকআপত শকত শকত লাগিছে না আপোনালোকে জনাব কমেণ্টত বৰ দুখ কৈ থাকে মানুহজনীয়ে ক্ষীণ কাৰণে আমাৰ এও ক্ষীণ চক এই আমাৰ পেহী ছোৱালী এও ক্ষীণ এই মানে সিহঁতৰ দুজনী ফিগাৰ একে খালি ইজনীহে খালি খাই খাই শকত হৈ গৈছে ব্ৰইলাৰ মাংস খাই খাই সেইজনী গাহৰি হৈছে এইটো বাহিৰৰ পৰা অহা গাহৰি খাই খাই শকত হৈছে এটা কৈছোঁ সেই আমজোপা বোলো আছে দেখিছ নহয় বোলো ওপৰৰ পৰা আম হৈলে হ'লগৈ আৰু ফটো কৰা নহ'ব মাথাত পৰিব লাগিলে আমাৰ এইকেইজোপা তলেদি যাবলৈকে ভয় মানে মূৰত পৰে মানুহৰ প্ৰায় পৰিছে মানুহৰ মূৰত তাৰপৰা তাকে এবাৰ আহি একদম বহি ল'লে চকীত বহি এবাৰ ফটো শ্বুট কৰিব লাগি গ'ল আহিছে তাৰপৰা আমাৰ সেইগৰাকী হোৱাই নাই তাৰপৰা এইপিনে এইভাগৰ মাকে আহি চাবলৈ আহিছে এটা ফটো শ্বুট কৰা সেই আৰত লুকাই আছে এই মানে বাৰীখনলৈ পাৰ হ'লোঁ আমজোপা তলত বহি ল'বি ধুনীয়াকৈ আম এটা থাপ মাৰি ধৰিবি ফটো কপি মাৰি দিব এইজনী আমাৰ ঔষধ জৰাই চাই পিনে আহা মই দেখুৱাই দিওঁ আকৌ এইপিনে বৰ আন্ধাৰ মন্ধাৰ উঠিছে এইয়া আমাৰ ঔষধ জৰাই দেই মোৰ কাৰণে ঔষধ জৰাই দীপিকা পাতোগন চুলি চুলি একদম কেঁকুৱা কুকুৱা কৰিলে এইয়া ভালেই লাগিছে বেয়া লগা নাই তাৰপিছতে ময়ো ফটো দুখনমান মাৰি ল'লোঁ আমাৰ এই আইতাগৰাকীক পালোঁ আইতাগৰাকীৰ লগতো ফটো এখন মাৰি ল'লোঁ থাক মাৰিয়ে থাক ফটো মাৰিয়ে থাক তহঁতি মাৰিয়ে আছ আমাৰ ঘৰতে মাৰিছে কিনো ফটো শ্বুট কৰিছে আমাৰ ঘৰৰ বেকগ্ৰাউণ্ড চেকগ্ৰাউণ্ড এইবোৰ যধমত হৈ আছে গোটেইখন কাপোৰ কানি যেনি তেনি সিহঁতি ইয়াতে ভাল পাইছে মাৰি আছে মাৰি থাকক একো নাই কেমেৰাত মানে এইবোৰ অঁতাই দিব নহয় মাৰি আছে এইবোৰ ফাৰ্ষ্ট টাইম মই এনেকৈ ফটো মানে নিজেও মানে ফটো মাৰিছোঁ মই এনেকৈ কেমেৰাত মই ফটো তেনেকৈ মাৰিয়ে পোৱা নাই এদিন মাৰিছিলোঁ আমাৰ ঘৰৰ ওচৰ বিয়াখনত এই তেতিয়া ফটো দুকুৰিমান পষ্ট কৰিছিলোঁ ফেচবুকত আৰু ইনষ্টাগ্ৰামত দিছিলোঁ তাৰপিছত এয়া ছেকেণ্ড তাৰপিছতে বন্ধুসকল এনেকৈ বোলো মুখামুখিকৈ ফটো এখন মাৰোঁ বুলি ভাবিলোঁ মানুহজনীৰ লগত তাৰপৰা এই ভণ্টিয়ে শিকাই দিছে কেনেকৈ ধৰিব লাগে হাতত ধৰিলেও ধুনীয়াকৈ বোলে পজ দে বুলি কৈছে এই শিকাই আছে মানে এই এডভাৰটাইজ দিবলৈ এই মানে ফটো চটোবোৰ লাগে সেইকাৰণে তাই মানে তাই দোকানখন খুলিম বুলি ভাবিছে খোলা নাই এতিয়ালৈকে এতিয়া মানে সেইকাৰণে এডভাৰটাইজৰ কাৰণে এই ফটো চটোবোৰ মানে তাই মানে হেৰিটো দেখুৱাই আছে ষ্টাইলত কেনেকৈ কেনেকৈ থাকিব লাগে সেইকাৰণে তাই এতিয়া এইটো ষ্টাইলত আছে এইয়া মই এতিয়াহে খেলটো গম পাইছোঁ মানে মাকো মানে মৰাই দিছোঁ মানে ধুনীয়াকৈ ফটো উলিয়াই পেলাব লাগিব ষ্টুডিঅ'ত গৈ সেইকাৰণে মানে বোলো দুকপিমান মাৰি লওক মাকো মানে সেইকাৰণে মাকো মাত দিলোঁ এইবাৰ আহি একদম ওপৰ পালেহি এইবাৰ ওপৰত ফটো শ্বুট হৈ আছে এইজনী সম্পূৰ্ণ লুকটো আপোনালোকক দেখুৱাই দিছোঁ কেনেকুৱা লাগিছে এইয়া কেনেকুৱা হৈছে আপোনালোকে ক'ব মেকআপটো মানে এইয়া খালি এতিয়া ফটো শ্বুট মাৰিলে অকণ মানে গৰম উঠি গ'ল যে ভাগ মানে গৰমত অলপ ঘামিলে সেইটো কাৰণে অকণমান হয়তো বেয়া দেখিব পাৰে ভিডিঅ'টো এতিয়া সামৰণিটো মাৰি দিওঁ এদিন মানে ফটো শ্বুট কৰিয়ে আছে আৰু কৰিয়ে থাকিব গধূলিলৈকে আৰু যদি আপোনালোকক যদি সঁচাকৈ যদি দৰকাৰ হৈছে ৰ'বা এক মিনিট যদি আপোনালোকক যদি মেকআপ মানে প্ৰয়োজন হৈছে ধৰি লওক বিয়া চিয়াই হওক কিহবা মানে এনেকৈ দৰকাৰ হ'লে এই লগত যোগাযোগ কৰিব পাৰিব কি কি মেকআপ মানে আৰু কি কি মেকআপ পোৱা হয় ক'লে ব্ৰাইডেল পাৰ্টি মেকআপ চিম্পুল নিউড মেকআপ চব পোৱা এইবিলাক ক'লে কি কি মেকআপ মই নাজানো যদি আপোনালোকে সঁচাকৈ লাগে মই কণ্টেক্ট নম্বৰটো দিম মই ডিছক্ৰিপশ্যনত দি থওঁ যোগাযোগ কৰিব তেতিয়া মানে এই কৰি দিম আৰু যিখিনি ওচৰে পাজৰে তেতিয়া হয়তো ঘৰত পাতিলে মানে যাব হ'ব নাই ঘৰলৈও যাব মানে হোম মানে ঘৰত গৈ কৰি থাকিবগৈ গতিকে আপোনালোকে যোগাযোগ কৰিব ধুনীয়া মেকআপ কৰে এই আপোনালোকে দেখিলে আৰু এতিয়া এয়া আৰু ফটো শ্বুট হৈ আছে আৰু যদি ফটো মাৰিবলৈ যদি আপোনালোকে ফটো শ্বুট কৰিবলৈ যদি বিচাৰে তেতিয়া আমাৰ ইয়াত চাহিল বুঢ়াগোহাঁই অলপ লাজ কৰে যোগাযোগ কৰিব ফটো মাৰিব মানে ধুনীয়া ফটো মাৰে আহি সি লাজ কৰিছে খালি এতিয়া বন্ধুসকল ভিডিঅ'টো মানে আছিলে কেনেকুৱা পালে জনাব অলপ মানে আপোনালোকৰ আগত ভিডিঅ'টো বনালোঁ শ্বেয়াৰ কৰিলোঁ মই নবনোৱা কথাই আছিলে ভিডিঅ'টো তাৰপিছতে যিহেতু ফটো শ্বুট কৰি আছে অলপ বনাওঁ বুলি ভাবিলোঁ সেইবাবে বনালোঁ আৰু কেনেকুৱা পালে কমেণ্টত জনাব ভাল পালে লাইক চাই কমেণ্টত ছাবস্ক্ৰাইব কৰি দিব তেতিয়াহ'লে লগ পাম বন্ধুসকল অন্য এটা ভিডিঅ'ত বাই বাই।